লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ ষোল্লটা দিন বাকী আৰু এই সময়ছোৱাত দেখিবলৈ পোৱা গৈছে কলিয়াবোৰৰ সকলো প্ৰান্ততে কিন্তু নিৰ্বাচনী গৰম বতাহ গলিছে আৰু এই মুহূৰ্তত মই কলিয়াবোৰৰ হাতী বন্ধাত উপস্থিত আছোঁ আৰু হাতী বন্ধাৰ এখন দোকানৰ সন্মুখত উপস্থিত আছোঁ আৰু সামগ্ৰিক পৰিৱেশ দেখুৱাব দোকানলৈ গ্ৰাহকসকল আহিছে ঠিক তেনেদৰে দোকানীজনো কিন্তু ব্যস্ত হৈ আছে তাৰ মাজতে আমি কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম দাদা অকণ আগবাঢ়ি আহক নিৰ্বাচন পালেহি কি ক'ব আমাৰতো ধৰক যিবিলাক কাম ৰাইজে হেৰিয়ে কৰিয়ে চাৰে কিন্তু বেয়া কৰা নাই আৰু মূল্যবৃদ্ধিটো বেছি হৈছে আৰু ৰাইজে দুনিয়াই যিটো চাই আছে আমিও সেইটোৱে চাওঁ ভোট দিবলৈ সাজু অঁ এইটোতো বাৰু ধৰক কাজিৰঙাটো বাৰু বহুত দূৰত আছিলে এইটো ওচৰলৈ আনিছে এইটোও আমাৰ সৌভাগ্য সৌভাগ্য এইটো আমাৰ অঁ কাজিৰঙা হোৱাৰ কাৰণে কিয় দূৰত থকা বস্তু ওচৰত আহি গ'লে আমি বেছি ভাল সুবিধা পাইছোঁ ঐতিহ্য লুকাই আছে ইমান দিন লুকাই আছিলে এতিয়া সন্মুখলৈ আহি গৈছে এতিয়া ভাল পাইছোঁ নিশ্চয়কৈ আচলতে কাজিৰঙা নামটোত এক ঐতিহ্য আছে তেওঁলোকে সন্তোষ লাভ কৰিছে মই আপোনাৰ লগত কথা পাতিম লোকসভা নিৰ্বাচন পালেহিয়ে কিদৰে সাজু হৈছে আপোনালোকে হয় আমি নিৰ্বাচন আহি পালেহি যেতিয়া সাজু মোটামুটি হৈছে ভালেই মানে যিটো কাজিৰঙা সমষ্টিত যিজন প্ৰাৰ্থী তেওঁটো বিপুল ভোটতে জিকিব বুলি আমাৰ এটা আশা বিজেপি চৰকাৰে যিখিনি মোটামুটি কৰিছে ধৰক ৰাস্তা ঘাট যিটো উন্নয়ন কৰিছে সাময়িক উন্নয়ন ধৰক কিছুমান ৰাজহুৱা অনুষ্ঠান প্ৰতিষ্ঠান এইবিলাক বনাইছে এইবিলাক ঠিকেই কৰিছে নিশ্চয়ক আসল বিজেপি সরকারে সন্তোষ প্রকাশ করেছে মানে আরো কথা পাতিবলৈ চেষ্টা করি দাদা নির্বাচন পালেহি কেন সাজু হয়েছে নির্বাচন মানে কি আর নির্বাচন তো হবই আর ভোট দিবই লাগবে হ্যাঁ এবার প্রার্থী সলনি হল আগত আমার মনি মহন্ত আছিলে এবার দিলে কামাখ্যা প্রসাদ প্রশাক আৰু গৌৰৱদা ইয়াত আছিলে এতিয়া গৌৰৱদা নাই যোৰহাটত গুচি গ'ল অকণমান বেয়া বেয়া লাগিছে দুখ মানে বৰ বেয়াকেই বেয়া লাগিছে এতিয়া আমাৰ প্ৰিয় মানুহ আছিলে ভাল এজন মানে সাংসদ আছিলে এইবাৰ নাই আৰু বেয়া লাগিছে এইবাৰ যিজন প্ৰাৰ্থী দিছে হ'ব আমি চেষ্টা কৰিম আৰু তেওঁক জিকাবলৈ হে যিখিনি পাৰোঁ আমি কৰিম আৰু মূল্য বৃদ্ধিও হৈছে সেইটোতো যথেষ্ট মূল্য বৃদ্ধি হৈছে এইটো মানে যোনটো বস্তু আমি পাঁচ টকাত ল'বলগীয়া হৈছিলে আগতে সেই বস্তুটো এতিয়া বিছ টকাত কিনিব লাগে হে যিকোনো বস্তুৱে আপুনি যাওক চব্জিৰ পৰা লৈ চাউল দালি আটা যিমান যি মানে বস্তু আছে সম্পূৰ্ণ বস্তুটো মানে ডাবোল ডাবোল মানে হৈ গৈছে ডাবোল ট্ৰিবুল হৈ গৈছে আৰু যথেষ্ট বাঢ়িছে মূল্যবোধ চৰকাৰে চৰকাৰে কি চৰকাৰক পইচা লাগে তেওঁলোকক পইচা লাগে তেওঁ ৰাজত্ব লাগে কিন্তু জনসাধাৰণৰ প্ৰতি কোনো মানে ধান্দা নাই সিহঁতৰ মানুহবিলাক মৰি আছে কাৰসাধাৰণৰ পইচা নি পেলাই সিহঁতে সিহঁতে ৰাজত্ব কৰি আছে এইবিলাক দুখীয়া মানুহবিলাকতো যথেষ্ট মানে সিহঁতৰ কষ্ট পাই আছে সেইবিলাক চিন্তাই কৰা নাই সিহঁতে দিম বুলি যিকোনো দিম বুলি এতিয়া আঁচনিবিলাক দুনিয়াৰ আঁচনিবিলাক উলিয়াইছে আঁচনিবিলাক উলিয়াই পেলাই কি কৰিলে এই দহ হাজাৰ টকা সিহঁতক দিম বুলি কৈ পেলাই ইফালে সিহঁতৰ পৰা বিছ হাজাৰ টকা লুটি খাই আছে ত সেইবিলাক ধৰণৰ বহুত মানে যথেষ্ট মূল্য বৃদ্ধি কৰি দিছে আৰু জনসাধাৰণক মানে মাধৱ মাৰি দিছে আৰু নতুন চৰকাৰখন যেতিয়া গঠন হ'ব কি আহ্বান কৰিব নতুন চৰকাৰ আহিলেতো মই যিটো ভাবি আছোঁ যদি বিজেপি আহে আৰু মানে আৰু মানে জনসাধাৰণ আৰু সাৰাশাস্তি হ'ব বিজেপি চৰকাৰ আহিলে পৰিৱৰ্তন লাগে পৰিৱৰ্তন লাগে আমাক পৰিৱৰ্তন লাগে যে জনসাধাৰণ ভালকৈ জীয়াই থাকক ভালকৈ হেৰি কৰক সেইটো আমাক পৰিৱৰ্তন লাগে নিশ্চয়কৈ এটা কথা উল্লেখ কৰিব লাগিব কিন্তু গৌৰৱ গগৈ কলিয়াবৰ যি লোকসভা সমষ্টি আছিলে সেই লোকসভা সমষ্টিৰ একাংশৰ কিন্তু প্ৰিয় নেতা আছিলে আৰু ৰাইজে কিন্তু যি মূল্য বৃদ্ধি সেই মূল্য বৃদ্ধিয়ে কোঁৱা কৰিছে ৰাইজক আৰু তাৰ বাবে কিন্তু কিছু কিছু ৰাইজে পৰিৱৰ্তন বিচাৰিছে আনহাতে কিছু একাংশই কিন্তু যি বিজেপি চৰকাৰ সেই বি পি বিজেপি চৰকাৰে যি উন্নয়ন কৰিছে সেই উন্নয়নত সন্তুষ্ট মুঠৰ ওপৰত এইবাৰ মূল যুঁজখন কংগ্ৰেছ আৰু বিজেপিৰ মাজতে হ'ব আৰু ইতিমধ্যে দেখা পোৱা গৈছে যিসকল ভোটাৰ ৰাইজ আছে সেই ভোটাৰ ৰা ৰাইজসকলে ভোটদান কৰিবলৈ কিন্তু তেওঁলোক সাজু হৈ থকা দেখিবলৈ পোৱা গৈছে